নমস্কাৰ মই ভাৰ্গৱ দৰা মুখ্যমন্ত্ৰী হিচাপে কোনগৰাকী মুখ্যমন্ত্ৰী দুৰ্বল প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নে বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এই সন্দৰ্ভত মন্তব্য কৰিছে কংগ্ৰেছ সাংসদ আব্দুল খালেকে আব্দুল খালেকে মন্তব্য প্ৰকাশ কৰিছে যে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালতকৈও দুৰ্বল মুখ্যমন্ত্ৰী হৈছে হিমন্ত বিশ্ব শৰ্মা সৰ্বানন্দ সোণোৱালতকৈ দুৰ্বল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এই মন্তব্য কৰিছে আব্দুল খালেকে সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত মাদ্ৰাছাত থিতাপি লোৱা নাছিল আল কায়দা আৰু জেহাদীয়ে কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালত থিতাপি লৈছে মাদ্ৰাছাত আল কায়দা আৰু জেহাদীয়ে হিমন্ত বিশ্ব শৰ্মাৰ দুৰ্বল বাবে আল কায়দা আৰু জেহাদীয়ে কাৰ্যালয় পাতিছে অসমত এই অভিযোগ কৰিছে কংগ্ৰেছ সাংসদ আব্দুল খালেকে আৰু অতি শীঘ্ৰে গৃহ দপ্তৰৰ পৰা পদত্যাগ কৰিব লাগে হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ গৃহ দপ্তৰৰ পৰা পদত্যাগ কৰাটো বিচাৰিছে আব্দুল খালেকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হাতত যিহেতু গৃহ দপ্তৰ আছে সেইবাবে পদত্যাগৰ দাবী উত্থাপন কৰিছে আব্দুল খালেকে দুৰ্যোগ প্ৰশমনৰ নিৰ্দেশনা নে আল কায়দাৰ ঘাটিৰ কাৰণে উচ্ছেদ চলাইছে প্ৰশাসনে এই প্ৰশ্ন কৰিছে আব্দুল খালেকে গীতাত হাত থৈ সঁচা কথা কওক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কাৰ কাৰণে উচ্ছেদ চলোৱা হৈছে গীতাত হাত থৈ সঁচা কথা কওক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ক্ষুৰ্ধাৰ সমালোচনা কৰিলে কংগ্ৰেছ সাংসদ আব্দুল খালেকে কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আব্দুল খালেকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক তীব্ৰ সমালোচনা কৰিছে আব্দুল খালেকে য'ত নেকি তেওঁ সংবাদ মাধ্যমৰ আগত উল্লেখ কৰিছে যে সৰ্বানন্দ সোণোৱালতকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালতকৈ দুৰ্বল মুখ্যমন্ত্ৰীজনেই হৈছে মুখ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এই মন্তব্য কৰিছে আব্দুল খালেকে তেওঁ এই কথা উল্লেখ কৰিছে যে যেতিয়া মুখ্যমন্ত্ৰী হিচাপে সৰ্বানন্দ সোণোৱালে দায়িত্ব লৈছিল যেতিয়া মুখ্যমন্ত্ৰী পদত সৰ্বানন্দ সোণোৱাল আছিল তেতিয়া ৰাজ্যত মাদ্ৰাছাসমূহত আল কায়দা আৰু জেহাদী নাছিল কিন্তু যেতিয়াই হিমন্ত বিশ্ব শৰ্মাই দায়িত্ব গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী হিচাপে আৰু তেতিয়াৰ পৰাই বৃদ্ধি পাবলৈ ধৰিছে মাদ্ৰাছাত জেহাদী আৰু আল কায়দাৰ দৰে কাৰ্যকলাপ আৰু এই সন্দৰ্ভত মন্তব্য কৰিছে আব্দুল খালেকে তেওঁ এই কথা উল্লেখ কৰিছে গীতাক হাত থৈ সঁচা কথা কওক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেৱল ইমানেই নহয় আব্দুল খালেকে দাবী উত্থাপন কৰিছে যে গৃহ দপ্তৰ যিহেতু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হাতত আছে সেইবাবে গৃহ দপ্তৰৰ পৰা পদত্যাগ কৰক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি কৈছে আব্দুল খালেকে শুনো আহক এই মুহূৰ্তত আব্দুল খালেকৰ মন্তব্য মুখ্যমন্ত্ৰী মহোদয়ে মাদ্ৰাছাক লৈ নিতৌ ভ্ৰান্তি বিয়পাই আছে কেতিয়াবা কৈছে জাহাদীৰ ঘাটি সেইকাৰণে মাদ্ৰাছাসমূহ বুল্ডজ চলোৱা হৈছে প্ৰশাসনে কৈছে নহয় ডিজেষ্টাৰ দুৰ্যোগ প্ৰশমনৰ যিবোৰ নিয়ম নীতি সেইবোৰ ভংগ কৰা হৈছে আকৌ তেখেতে ৰাষ্ট্ৰীয় মাধ্যমত কৈছে যে আল কায়দাৰ কাৰ্যালয় ভঙা হৈছে কোনটো সঁচা মুখ্যমন্ত্ৰী মহোদয়ে গীতাত বিশ্বাস কৰে মই তেখেতক গীতাচুই সঁচা কথাটো ক'বলৈ মই প্ৰত্যাহ্বান জনাইছোঁ যে আপোনাৰ প্ৰশাসন সঁচা নে আপুনি সঁচা সঁচাকে আল কায়দাৰ ঘাটি আছিল নেকি তাৰ মানে যদি আল কায়দাৰ কাৰ্যালয় আছিলে আপুনি কিন্তু সৰ্বানন্দ সোণোৱালতকৈ দুৰ্বল মুখ্যমন্ত্ৰী কাৰণ অন্ততঃ সৰ্বানন্দ সোণোৱালৰ মুখ্যমন্ত্ৰী থকা সময়ছোৱাত সৰ্বানন্দ সোণোৱাল গৃহমন্ত্ৰী থকা সময়ছোৱাত অসমৰ কোনো মাদ্ৰাছা বা আন কোনো ঠাইত আল কায়দাৰ কাৰ্যালয় হোৱা নাছিলে জেহাদীৰ কাৰ্যালয় হোৱা নাছিলে কিন্তু আপোনাৰ কাৰ্যকালত আপুনি নিজে স্বীকাৰ কৰিছে আপুনি ইমান দুৰ্বল গৃহমন্ত্ৰী যে আপোনাৰ ৰাজ্যখনত জেহাদী বা আল কায়দাৰ কাৰ্যালয় পাতিবলৈ সক্ষম হৈছে গতিকে আপুনি শীঘ্ৰে গৃহ দপ্তৰৰ পৰা আপুনি ইস্তফা দিয়া উচিত গৃহমন্ত্ৰী হিচাপে ইস্তফা দিয়া উচিত কাৰণ আপোনাৰ কাৰ্যকালত অসমত আল কায়দাৰ কাৰ্যালয় হ'বলৈ পাইছে মুখ্যমন্ত্ৰী মহোদয়ে মাদ্ৰাছাক লৈ নিতৌ ভ্ৰান্তি বিয়পাই আছে কেতিয়াবা কৈছে জাহাদীৰ ঘাটি সেইকাৰণে মাদ্ৰাছাসমূহ বুল্ডজ চলোৱা হৈছে প্ৰশাসনে কৈছে নহয় ডিজেষ্টাৰ দুৰ্যোগ প্ৰশমনৰ যিবোৰ নিয়ম নীতি সেইবোৰ ভংগ কৰা হৈছে আকৌ তেখেতে ৰাষ্ট্ৰীয় মাধ্যমত কৈছে যে আল কায়দাৰ কাৰ্যালয় ভঙা হৈছে কোনটো সঁচা
মুখ্যমন্ত্রী মহোদয় গীতাত বিশ্বাস করে মই তেখেতক গীতাসুই সচা কথাটো কবলৈ মই প্ৰত্যাহ্বান জনাইছো যে আপোনাৰ প্ৰহাখন সচা নে আপুনি সচা সচাকে আলকায়দাৰ ঘাটি আছিল নেকি তাৰ মানে যদি আলকায়দাৰ কাৰ্যালয় আছিল আপুনি কিন্তু সর্বানন্দ খুনুৱালতকে দুৰ্বল মুখ্যমন্ত্রী কাৰণ অন্তত সর্বানন্দ খুনুৱালৰ মুখ্যমন্ত্রী থকা সময়ছোৱাত সর্বানন্দ খুনুৱাল গৃহমন্ত্রী থকা সময়ছোৱাত অসমৰ কোনো মাদ্ৰাসা বা আন কোনো ঠাইত আলকায়দাৰ কাৰ্যালয় হোৱা নাছিল জিহাদীৰ কাৰ্যালয় হোৱা নাছিল কিন্তু আপোনাৰ কাৰ্যকালত আপুনি নিজে স্বীকাৰ কৰিছে আপুনি ইমান দুৰ্বল গৃহমন্ত্রী যে আপোনাৰ ৰাজ্যখনত জিহাদী বা আলকায়দাৰ কাৰ্যালয় পাতিবলৈ সক্ষম হৈছে গতিকে আপুনি শীঘ্ৰে গৃহ দপ্তৰৰ পৰা আপুনি ইস্তফা দিয়া উচিত গৃহমন্ত্রী হিসাবে ইস্তফা দিয়া উচিত কারণ আপনার কার্যকালত অসমত আলকায়দার কার্যালয় হবলৈ পাইছে।